আজি বিশ্ব হস্তি দিবস। ক্রমাগত বৃদ্ধি পোৱা হাতী মানুহৰ সংঘাতৰ বিপৰীতে হাতীৰ সংৰক্ষণ আৰু সজাগতাৰ বাবে প্ৰতি বছৰে 12 আগষ্টৰ দিনটো বিশ্ব হস্তি দিবস হিচাপে উদযাপন কৰি অহা হৈছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় বিশ্ব হস্তি দিবস। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী বনাঞ্চলৰ মহল কেম্পত উদযাপন কৰা হস্তি দিবসত পুৱাৰ ভাগত উদ্যানখনৰ হাতীসমূহক আমন্ত্ৰণ কৰি আনি গা ধুৱাই চাফ চিকুণ কৰি স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিভিন্ন ফল মূল খাদ্যৰ সামগ্ৰী যোগান ধৰা হয়। ইয়াৰ পিছতে মানাহ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ কেইবাগৰাকী বিষয়ববীয়াৰ উপস্থিতিত হাতীসমূহৰ লগত ওতঃপ্ৰোতভাৱে জড়িত মাউত আৰু বনকৰ্মীসকলৰো স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে ফুলাম গামোচাৰে আদৰণি জনোৱা হয়। বৰ্তমান মানাহত পৰ্যটনৰ বাবে আছে 49টা হাতী। মেন এলিভেন কনফ্লিক্ট এই সম্পৰ্কে সজাগতা আমি EDCসকলক মাতিছোঁ, তেওঁলোকক সজাগতা কৰাৰ লক্ষ্যৰে আমি এই এলিফেন ডে ইয়াতে পালন কৰিবলৈ লৈছোঁ। হেল্থ চেকআপ এটা কৰা হ'ব, তাৰ লগতে হেল্থ চেকআপৰ লগতে আমাৰ যিটো মেডিকেটেড আঁঠুৱা বুলি কয় হেল্থ ডিপাৰ্টমেণ্টৰ পৰা চাপ্লাই কৰে, সেইটো আমি বিতৰণ কৰিম। তাৰ লগতে আমাৰ যিখিনি দাঁতাগুৰিৰা স্কুল আছে, স্কুলে আমি প্লেচ টেকিং যিটো আমি শপত গ্ৰহণ কৰা হয় যাতে হাতীৰ সুৰক্ষাৰ্থে সকলোৱে আগবাঢ়ি। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো বন বিভাগ আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজন কৰা হয় হস্তি দিবস। এই দিৱসৰ মূল লক্ষ্য হৈছে হাতী মানুহৰ সংঘাত উপশম কৰি হাতীকো জীয়াই থকাৰ সুবিধা প্ৰদান কৰা। প্ৰকৃততে বৰ্ধিত জনসংখ্যাৰ বাবে সংকুচিত হৈ আহিছে হাতীৰ বিচৰণথলী। ফলশ্ৰুতিত খাদ্যৰ সন্ধানত হাতীয়ে প্ৰৱেশ কৰিবলগীয়া হৈছে জনাঞ্চলত। কোনো কোনো ক্ষেত্ৰত হাতী অহা যোৱা কৰা নিৰ্দিষ্ট পথ বা কৰিডৰসমূহ মানৱসৃষ্ট কাৰণত বন্ধ হৈ পৰাত বাধাৰ সৃষ্টি হৈছে হাতীৰ মুক্ত বিচৰণত, যাৰ বাবে দৈনিক দেখিবলৈ পোৱা গৈছে হাতী মানুহৰ সংঘাতৰ এক ভয়াৱহ ছবি। অৱশ্যে কাজিৰঙাৰ গ্ৰামাঞ্চলৰ লোকে সংঘাতৰ বিপৰীতে সহাৱস্থান কৰি আহিছে বন্য হস্তিৰ লগত। বৰ্তমানৰ প্ৰেক্ষাপটত হাতী মানুহৰ সংঘাতে উভয়ৰ বাবে সংকট কঢ়িয়াই আনিলেও ঐতিহাসিক কালৰে পৰা হাতীৰ লগত মানুহৰ আছে এক আত্মিক সম্পৰ্ক। হস্তিৰ দৰে আপোনাৰ জ্ঞানী জীৱ, মানুহৰ পিছতে হস্তিক জীৱৰ দ্বিতীয় জ্ঞানী জীৱ বুলি গণ্য কৰা হয়। গতিকে এইটো পালন কৰাটো উচিত আৰু ইহঁতৰ সংখ্যা বৰ্তমান মানে বৰ সংঘাতপূৰ্ণ হৈ আছে জনসংখ্যাৰ ক্ষেত্ৰত। গতিকে এই সংঘাতপূৰ্ণ অৱস্থাত আমি যাতে আমাৰ যিবিলাক মানুহ আৰু হস্তিৰ যি সংঘাত চলি আছে সেই সংঘাত প্ৰতিৰোধ হয়। দ্ৰুতভাৱে বাঢ়ি অহা মানুহৰ জনসংখ্যাৰ ফলত ইতিমধ্যে হাবিপন সকলো ধ্বংস হৈছে, হাতীৰ যি আৱাসভূমি সেয়া ধ্বংস হোৱা পৰিণত হৈছে। কিন্তু হাতী হৈছে কাজিৰঙাৰ বাবে এক অভিন্ন অংগ। আমি সকলোৱে জানো যে কাজিৰঙালৈ যেতিয়া পৰ্যটকসকল আহে হাতীৰ পিঠিত উঠি উদ্যান পৰিদৰ্শন কৰোৱা হয়, গতিকে হাতীৰ লগত কাজিৰঙা এক সম্পৃক্ত হৈ আছে। বিশ্ব হস্তি দিবসৰ দিনটোতেই দীপৰ বিলত বন্য হস্তিৰ স্নান কৰা নান্দনিক দৃশ্যই সকলোকে আকৰ্ষণ কৰিলে। দীপৰ বিলৰ গাতে লাগি থকা বনাঞ্চলৰ পৰা দিনৰ পোহৰত খাদ্যৰ সন্ধানত বিলখনলৈ অহা এই হাতীটো চাবলৈ ভিৰ কৰে একাংশ লোকে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।